সকলো স্তৰতে কেৱল দুৰ্নীতি আৰু দুৰ্নীতি। ইউনিফৰ্ম বিচাৰি মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীলৈ ছাত্ৰ ছাত্ৰীৰ কাটৰ আহ্বান। দৰঙৰ দলগাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত 2 নং মাগুৰমাৰী স্থিত 799 নং চিতল কাঠি প্ৰাথমিক বিদ্যালয়ত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। অভিযোগ অনুসৰি আন্তঃগাঁথনিৰ নামত চৰকাৰে দিয়া 85,000 টকা বিদ্যালয়ৰ উন্নয়নমূলক কোনো কাম নকৰি আত্মসাত কৰে। একেদৰে শৌচাগাৰ নিৰ্মাণৰ নামত, মধ্যাহ্ন ভোজনৰ নামত, গৃহ নিৰ্মাণৰ নামত আৰু বিদ্যুৎ যোগানৰ নামত আত্মসাত কৰে লাখ লাখ টকা। ছাত্ৰ ছাত্ৰী ইউনিফৰ্মৰ নামত প্ৰতিজন শিক্ষাৰ্থীৰ পৰা 60 টকাকৈ কমিশন লৈ আত্মসাত কৰে প্ৰায় 1,50,000 টকা। লকডাউনৰ সুযোগ গ্ৰহণ কৰি কিছু সংখ্যক ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰে ইউনিফৰ্ম। প্ৰতিজন ছাত্ৰ ছাত্ৰীক 4 জোৰকৈ ইউনিফৰ্ম দিয়াৰ বিপৰীতে 2 জোৰ 3 জোৰকৈ ইউনিফৰ্ম দিয়ে, যদিও চৰকাৰী ইউনিফৰ্মৰ পৰা বঞ্চিত হয় বহু ছাত্ৰ ছাত্ৰী। এইগৰাকী প্ৰধান শিক্ষকে বিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰীৰ লগত মিলি বাকী সদস্যসকলক আন্ধাৰত ৰাখি প্ৰায় 50 লাখ টকা দুৰ্নীতি সংঘটিত কৰা গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। উল্লেখযোগ্য যে প্ৰধান শিক্ষকগৰাকীয়ে খাৰুপেটীয়াস্থিত RS এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰী সুৰাব আলী আৰু বিদ্যালয় পৰিচালনা সমিতিৰ সভানেত্ৰী জিলেহা খাতুন উক্ত দুৰ্নীতিৰ লগত জড়িত থকাৰ অভিযোগ তুলিছে ৰাইজে। ঘটনা সংক্ৰান্তত ঠোলা আৰক্ষী থানাত গোচৰ ৰুজু কৰে স্থানীয় যুৱক ছাইদুৰ ৰহমানে। বিদ্যালয়ৰ সচিব মহম্মদ শহীদুল ইছলাম প্ৰায় 15 বছৰ হ'ল এইখন স্কুলত নিযুক্তি লাভ কৰি তেখেতে যিটো দুৰ্নীতিত সোমাই পৰিছে, আমাৰ ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকলৰ পৰা এটাই অনুমান বা আমি হিচাপ পাতি লৈছোঁ, বুজি পাইছোঁ, মিনিমাম এই শহীদুল ইছলামে এইখন স্কুলত নিযুক্তি পাই 50 লাখ টকাৰ ঘটলাত সোমাই পৰিছে। সি এইখন স্কুলৰ মিড ডে মিল বিল্ডিং বহুত পইচা পাতি মাৰি সি নিজৰ ঘৰত বিল্ডিং দি আছে। উক্ত দুৰ্নীতিৰ বিৰুদ্ধে এক উচিত তদন্তৰ জৰিয়তে দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবী জনাইছে অভিভাৱকসকলে।